নমস্কাৰ, মোৰ নাম দীপামণি বৰুৱা, মই হৈনামেটি গাবলৈছোঁ চমুকৈ। কৃষ্ণ বৃন্দাবনে যায় ঐ যায়, সুমধুৰ সুৰেৰে মুৰুলি বজায়, গকুলৰ গোপিনী ও ৰাধে মাই, বৃন্দাবনতে বিচাৰি যায় ঐ, বৃন্দাবনতে বিচাৰি ঐ যায়। খুব ভাল লাগিলে। আপোনালোকৰ গাঁওখনৰ নাম কওক। পোৱালী বাঘমৰা। হয়, পোৱালি বাঘমৰা। এতিয়া আমি অলপ আগৰ পৰাই পোৱালি বাঘমৰাৰ পৰা আহিছো। এইখন কিন্তু গাঁও বাঘমৰা নে? ইমান ধুনীয়া পাছফালৰ ধাননি পথাৰখন, ইমান ধুনীয়া লাগিছে। পোৱালি বাঘমৰা নে? খুব ভাল লাগিলে আপুনি নিজৰ ভাৱ প্ৰকাশ কৰিলে দেই সেই গীতটিৰে। খুব ভাল লাগিলে নামটিৰে আৰু দেই, নাম ফাঁকি গালে যে দেই। বহুত ধন্যবাদ দেই। ধন্যবাদ।